হাই এভৰিৱান, মোৰ চেনেলৰ আৰু এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি আহিছোঁ মাৰ ঘৰত, আৰু আজি আমাৰ দেউতাৰ তিথিটো আছে, সেইকাৰণে আহিলোঁ ৰাতিপুৱাই। এতিয়া পাঠ পঢ়িব আৰু পাঠ পঢ়াব, আৰু এয়া মাইনাহঁতো আহিছে, আৰু দেখাই যাম দিনটোত কি কি কৰোঁ, চাই থাকিব ভিডিঅ'টো শেষলৈকে। হেল্ল' এভৰিৱান, আজি নেক্সট দিনাখন ৰাতিপুৱা হয় আৰু কালি ঘৰৰ পৰা আহি আলোঁ, ভিডিঅ' কৰা নহ'ল, সেইকাৰণে ভাবিলোঁ আজিৰ পৰাই ভিডিঅ'টো কণ্টিনিউ কৰোঁ বুলি। আৰু ৰাতিপুৱা কাম বন কৰি মেলি আজৰি, আৰু এতিয়া আছোঁ মই দোকানত, এখেতে গৈছে বজাৰ কৰিবৰ কাৰণে, আৰু এয়া কমলা খাই আছোঁ। খাই লওঁ এইখিনি, আৰু এয়া ৰাতিৰ কাৰণে বনাই আছোঁ গোটা মগু, আলু আৰু পানীলাও দি চব্জি। এয়া কুকাৰত প্ৰথমতে ভাজি ল'লোঁ মছলা চছলা দি, এতিয়া পানীখিনি দি ল'লোঁ, আৰু আজি খাম আমি চব্জি, মগুৰ চব্জি আৰু ৰুটি, তেনেদৰে খাম ৰাতি। আৰু কণী, আৰু এয়া মোৰ চব্জি ৰুটি আৰু কণী বইল ৰেডি হৈ গ'ল, আমি এতিয়া খাই লওঁ। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ, ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।